2 হেক্টৰ মাটিত ভিন্ন বৃক্ষৰোপণৰে জৈৱ বৈচিত্ৰতাৰ সুৰক্ষাৰ স্বাৰ্থত গেলেকিত শুভাৰম্ভ সাহিত্য মনীষী উপবন উদ্যান। শিৱসাগৰ জিলাৰ নাজিৰা অসম নাগালেণ্ড সীমান্তৱৰ্তী গেলেকিত সাহিত্য মনীষী উপবন উদ্যান উদ্বোধন বনমন্ত্ৰী। নাজিৰা অসম নাগালেণ্ড সীমান্তৱৰ্তী পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু গেলেকিৰ কমলাবাৰীত অসমৰ জৈৱ বৈচিত্ৰতাৰ সুৰক্ষাৰ স্বাৰ্থত সাহিত্য মনীষী উপবন নামেৰে এখন উদ্যানৰ শুভাৰম্ভণি কৰা হয়। পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু গেলেকিৰ কমলাবাৰীত সাহিত্য মনীষী উপবন উদ্যান উদ্বোধন কৰে পৰিৱেশ আৰু বন আবগাৰী মীন বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। গেলেকি কমলাবাৰীৰ প্ৰায় 2 হেক্টৰ মাটিত এই সাহিত্য মনীষী উপবন উদ্যানৰ শুভাৰম্ভ কৰা হয়। এই উদ্যানত হাজাৰ হাজাৰ বনৌষধিযুক্ত বৃক্ষ ফল মূলৰ বৃক্ষ ৰোপণ কৰাৰ লগতে জৈৱ বৈচিত্ৰতাৰ সুৰক্ষাৰ প্ৰয়াস কৰিছে অসম চৰকাৰে। পৰিৱেশ আৰু বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই শুভাৰম্ভণি কৰা এই অনুষ্ঠানত মাহমৰা সমষ্টিৰ বিধায়ক তথা ৰাজ্যিক গড় কাপ্তানী মন্ত্ৰী যোগেন মহন, হাওৰা সমষ্টিৰ বিধায়ক কুশল দুৱৰী, অসম ৰাজ্যিক চাহ মৰ্চাৰ সভাপতি প্ৰহ্লাদ গোৱালাৰ লগতে ভাৰতীয় জনতা পাৰ্টীৰ শিৱসাগৰ জিলাৰ সভানেত্ৰী সুৰভী ৰাজকুমাৰীও এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে। অসমত এইদৰে কেইবাখনো ঠাইত হাজাৰ হাজাৰ বৃক্ষৰোপণ কৰি বনাঞ্চলৰ জৈৱ বৈচিত্ৰতাৰ সুৰক্ষাৰ বাবে অহোপুৰুষাৰ্থ চেষ্টা কৰিছে অসম চৰকাৰে। সীমা সমস্যাৰ ওপৰতো প্ৰতিক্ৰিয়া বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ। এখন আমাৰ আৰম্ভণি কৰিবলৈ মই আৰু আমাৰ সহকৰ্মী মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া আৰু সহকৰ্মী বিধায়ক আমাৰ কুশল দেউৰী ডাঙৰীয়াৰ লগতে আমাৰ দলৰ জেলাৰ সভাপতি আৰু ৰাজ্যিক কৰ্মকৰ্তাসকল উপস্থিত আছে। আমি ইয়াতে আমাৰ সাংবাদিক বন্ধুসকলৰ সন্মুখত আৰু স্থানীয় ৰাইজৰ সন্মুখত এখন ধুনীয়া পৰিৱেশ আমি এখন পাৰ্ক বায়'ডাইভাৰ্চিটি পাৰ্ক আমি আৰম্ভ কৰিবলৈ গৈ আছোঁ সাহিত্য মনীষী উপবন নামেৰে। এইটো আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশ আৰু তেওঁৰ ইচ্ছামৰ্মে আমি এই কামখিনি কৰিবলৈ গৈ আছোঁ। আপোনালোকে জানে তেওঁ যেতিয়া দায়িত্ব লৈছিল তেতিয়া এটা প্ৰদূষণমুক্ত পৰিৱেশ নিৰ্মাণ কৰাৰ কাৰণে তেওঁ ৰাজ্যৰ সন্মুখত অংগীকাৰবদ্ধ আছিল। তেওঁৰ পৰামৰ্শত তেওঁৰ উদ্দীপনাত উৎসাহত আমি আজিলৈকে 7 কোটি গাছপুলি আমি ৰোপণ কৰিবলৈ সক্ষম হৈছোঁ। এতিয়াও কাম চলি আছে, 10 কোটিলৈকে যোৱাৰ আমাৰ পৰিকল্পনা আছে। আৰু এই সন্দৰ্ভত বিভিন্ন প্ৰজাতিৰ গাছ যি প্ৰজাতিবিলাক আজিৰ দিনত অসমত হেৰুৱাই গৈছে বা ভাৰতবৰ্ষত হেৰুৱাই গৈছে এনেকুৱা প্ৰজাতি আমি সন্নিৱিষ্ট কৰি 1000 ডিফাৰেণ্ট স্পেচিজৰ আমি গাছপুলি দি এইবাৰ আৰম্ভ কৰিম আৰম্ভ কৰিছোঁ। আজিৰ দিনত এইটো শিৱসাগৰতটো 12 নম্বৰ হৈছে আৰম্ভণি আৰু বাকী এই মাহৰ ভিতৰত গোটেই 24খনেৰে আমি কাম শেষ কৰিম। আৰু ইয়াতে বিভিন্ন ধৰণৰ ফল ফুল ঔষধি থাকিব, জলজ উদ্ভিদ থাকিব, যাতে অদূৰ ভৱিষ্যতত আমাৰ ভৱিষ্যত প্ৰজন্মে ল'ৰা ছোৱালী যাতে ইয়াতে আহি বিভিন্ন প্ৰজাতিৰ গাছ সম্পৰ্কে তেওঁলোক জ্ঞান আহৰণ কৰিব পাৰে তাৰ কাৰণে এই প্ৰয়াস হৈছে। আমি স্থানীয় ৰাইজে আৰু আমাৰ এই অঞ্চলৰ যিসকল বুদ্ধিজীৱী তেওঁলোকৰ আমি সহায়তা বিচাৰিছোঁ, তেওঁলোকৰ পৰামৰ্শ বিচাৰিছোঁ। তেওঁলোকে আমাৰ পৰামৰ্শ দি ইয়াতে চাই য'ত য'ত যদি ভাবে আৰু কোনো ধৰণৰ প্ৰজাতি সম্পৰ্কে গাছৰ প্ৰজাতি সম্পৰ্কে তেওঁলোকে ধ্যান ধাৰণা আছে তেওঁলোকে যদি আমাক পৰামৰ্শ দিয়ে আমি ভাল পাম। উচ্চ আছে এই সীমাৰ সমস্যাটো আপোনালোকে চাওক, আমাৰ খালি এটা ৰাজ্যৰ লগতে নহয়, খালি অৰুণাচলৰ লগতে নহয়, নাগালেণ্ডৰ লগতে আছে, নাগালেণ্ডৰ লগতে নহয়, মেঘালয়ৰ লগতে আছে, মেঘালয়ৰ লগতে নহয়, আমাৰ মিজোৰামৰ লগতে আছে। এনেকুৱা এটা স্থিতিত আমি চৰকাৰৰ দায়িত্বভাৰ গ্ৰহণ কৰিছোঁ। কৰাৰ পাছতে আমাৰ এই সীমা সমস্যা লৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেন্দ্ৰীয় চৰকাৰৰ লগতে সঘনে যোগাযোগ কৰি আছে, জুলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ লগতে যোগাযোগ কৰি আছে, এতিয়া ছাৰ্ভে চলি আছে। আৰু মই ভাবোঁ যে কেন্দ্ৰীয় চৰকাৰৰ সহযোগিতাত এই সীমাৰ যি সমস্যা অদূৰ ভৱিষ্যতত এইটো চল্ভ হ'ব। আপোনালোকে জানে এই অঞ্চলত আমাৰ ইয়াতে 4-5টামান আউটপুট আছে নেকি, এনেকুৱাই আছে শিৱসাগৰ অঞ্চলত। ঠিক আমি একুৰেটলি ইয়াতে ক'ব নোৱাৰোঁ, বাট আমাৰ জনা মতে অন্ততঃ 4-5টা আউটপুট আছে আৰু চলাই আছে। আমাৰ চৰকাৰ অহাৰ পাছতে খুব বেছি মাটি দখল কৰিব পৰা নাই, আপোনালোকে দেখিছে খুব বেছি মানে দখল হোৱা নাই, মুক্ত কৰাৰ কাৰণে প্ৰয়াস চলি আছে। আমি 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 য'ত থিয় হৈ কথা কৈছোঁ, আপোনালোকে জানে যে এইটোও এটা টাইমত মানে তেওঁলোকে চেষ্টা কৰিছিল, কিন্তু আমি আমাৰ মাটিটো নিজৰ দখলত ৰখাৰ কাৰণে আমি এটা ভাল প্ৰয়াস ইয়াতে আৰম্ভ কৰিছোঁ। মাটিও থাকিব আৰু ভাল প্ৰয়াসটো হ'ব।
হয় আমি তো আগতেই স্বীকার করিনি যে আপুনি যে কথাটো কৈছে এইটো যুক্তিযুক্ততা আছে এবং কথাটো সঁচা এনেকুৱা আমাৰ যিটো ওচৰ পাজৰে থকা যি ৰাজ্যবিলাক আছে তেওঁলোকে বহুতেই তেওঁলোকৰ সীমানা বৰ্ধিত কৰাৰ কাৰণে এই প্ৰয়াসটো কৰি আছে বাট এই প্ৰয়াস যাতে সফল নহয় তাৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত কাম চলি আছে বেদখল হৈছে হয় আমি চৰকাৰত অহাৰ পাছতে বেদখল হোৱা নাই বেদখল মুক্ত আমি কৰিছোঁ আপোনালোকে জানে কাজিৰঙা মুক্ত কৰিলোঁ আপোনালোকে জানে বিভিন্ন জিলাত আমাৰ প্ৰতি মাহে কোনো না কোনো ঠাইত আমি এভিকশ্যন কৰি থাকোঁ কিন্তু আমাৰ প্ৰব্লেম হৈছে মানে বেদখল ইমান হৈছে যে বেদখল মুক্ত অভাৰনাইট আমি কৰিব নোৱাৰিম কাৰণ ইয়াতে আমাৰ ৰেভিনিউ মিনিষ্টাৰ আছে মোৰ লগতে তেওঁ জানে যে অসমৰ জিঅ'গ্ৰাফিকেল বাউণ্ডাৰীৰ 1/3 ফৰেষ্টে বাকী 2/3 তেওঁৰ হয় মানে ৰেভিনিউৰ হয় কাজেই ইমান এটা ডাঙৰ এটা বনভূমি এই বনভূমিত কিমান বেদখল আছিল আমি লাহে লাহে এইবিলাক মুক্ত কৰিবলৈ গৈ আছোঁ আপোনালোকৰ সহযোগিতা থাকিলে আমি এইটো সক্ষম হ'ম।